দোকান চাক দোকান তল গেছে এই দোকান নি কেনে তাতে দিছে এই তাত আপোনালোকে চেনেল চললো এক পাতলো ওয়েলকাম টু মাই ইউটিউব চেনেল মই চানি আপোনালোকে চাই আছে চানি এলেক্স ব্লগ পুনৰ এটা নতুন ভিডিঅ'লৈ মই স্বাগতম জনাইছোঁ আজি আমি বানপানী চাব আহিলোঁ বানপানী মানে আমাৰ ঘৰতো উঠিছে বানপানী কিন্তু অলপ বাহিৰত দেখি নাহিলোঁ এইটো ৰাস্তা আপোনালোকে চিনিয়ে পায় বৰপা কমলপুৰ ওলাব পাৰি এই ৰাস্তাটো বানপানী উঠিছে এই তাত গাড়ী ধুই আছে চাওক এইগিলা পানী ইয়াত আছে ধুনীয়াৰ পানী আৰু পিছফালে ইয়াৰ পৰা চালে ডুব যাই থকা হেন পায় নাঙল কাটা পূৰা ডুব যাই থকা হেন পায় এই চাওক পূৰা একেবাৰে বেয়া পৰিস্থিতি হৈছে ভিডিঅ'টো চাই থাককচোন এই তাত গাড়ী ধুই আছে এই মানুহ চাওক পানী কিমান পানী হৈছে পানী একেবাৰে বেয়াকৈ হৈছে আপোনালোকক পূৰা মই দেখাই আছোঁ আমাৰ ঘৰক লাগি কিমান পানী হৈছে কিমান হোৱা নাই পূৰা চাই থাকিব পাৰিব সেইটো কিছুমান গাড়ীগিলা ফিৰি ফিৰি আহি আছে এই চাওক কিছুমানে নিব পৰা নাই গাড়ীগিলা আৰু মাৰুতিগিলা ফিৰি ফিৰি আহিছে আমাৰ গাঁওখন আমাৰ গাঁও ডুব গৈছে অলপ যাওঁ নেকি ভাল কেনেকৈ পানী নি আছে চাক ৰাইচ দাস पानी चाहो ना भाई भाई ভাই পানী যাক ভাই ये मास उठिছে মাছ মাছ এনেকে ক শাক ৰাইচ खाली में শাক শাক ৰাইচ শাক ইয়াতে পানী থাকে এয়া আমাৰ এইটো জান নহয় জান বুলি কয় শান্তি এই পানী চাক সৰু নদী আৰু বহুত ঠাণ্ডা লাগিছে এয়া বেয়াকৈ বৰষুণ আহিছে বেয়াকৈ বৰষুণ আহিছে এইগিলা পানী হৈ গৈছে এই পানী পানী হৈ গৈছে এইগিলা একেবাৰে পৰিস্থিতি আমাৰ একেবাৰে বেয়া হৈছে যাই আছোঁ এই চাক এই পানী চাক ৰাস্তাৰ অৱস্থা এই চাক এইটো আমাৰ ঘৰ এইটা খিলা তাতে আমি গাড়ী থম আমাৰ তাত গাড়ী থ'ব বাকী আগত দেখি গাড়ীত নিয়া অৱস্থা নাই চাক ৰাইচ পানী মই নামিলোঁ ৰাইচ চাক ৰাইচ গেট পাৰ হৈ আহিছে অৱস্থা একদম বেয়া ৰাইচ চাক ৰাইচ কেনেকৈ পানী আহিছে এই চাক চোতালৰ অৱস্থা ৰাইচ চাক ৰাইচ এই চাক ৰাইচ চাক আপোনালোকে ভাহৰি ঘৰত পানী সোমাইছে এইটো ভাহৰি এতিয়া কি কৰোঁ তাকে ভাবি আছোঁ চাক ৰাইচ এইবিলাক পানী এইটো আমাৰ লেট্ৰিন বাথৰুম কিন্তু পানী চাক কেনেকৈ আহিছে ৰাইচ কি যে হ'ব
এইবিলাক পানী কুলত পানী উঠাই গৈছে চাক ৰাইজ চাক এই ফিচাৰী পাৰটো নকবই ৰাইজ ফিচাৰী পাৰ চাক নেট দি থৈ দিছোঁ উপায় নাই আৰু অৱস্থা একদম বেয়া চাক এইবিলাক চব পানী এইটো আমাৰ চানি যাই আছোঁ এতিয়া আগত দেখি দেখাই আছোঁ আপোনালোকৰ ভিডিঅ'টো শেষলৈ চাব অনুৰোধ আপোনালোকক ভিডিঅ'টো চাব আৰু আপোনালোকৰ চাক ৰাইজ এই পানীৰ বতৰতে কেনেকুৱা সাপ ওলাইছে সাপ মাৰি কেনেকৈ থৈ দিছোঁ অৱস্থা নাই চাক ভেকালিটো চাক আপোনালোকে মই জুম কৰি দেখাই দিছোঁ ভালকৈ পেটৰ পৰা ওলাই আহিছে এনেকৈ অৱস্থা হৈছে ৰাইজ আপোনালোকে ভিডিঅ'টোত লাগি থাকক চাওক আপোনালোকে শেষলৈ ধন্যবাদ বজাৰলৈ আহিছোঁ চাওক বজাৰ কিনিলৈ আহিলোঁ পানী অৱস্থা নাই একদম যাই আছোঁ আপোনালোকে চাওক ভিডিঅ'টো এইবিলাক চাওক পানী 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 সাৰো হোৱাই পানী অৱস্থা নাই এইটো আমাৰ বৰবাহঁতৰ ঘৰ চাওক আপোনালোকে পানী চব পানী পানী এইটো চানি আমাৰ চানি আহি আছে চাওক চানিক বজাৰলৈ আহিছে চকৰ পৰা চাওক হাই ফ্ৰেণ্ডছ এ চাওক পৰিস্থিতি কি এই ৰাস্তা আছিল আমাৰ এইটো পুৰা ৰাস্তা এই সেইটো মানুহ আহি আছে এই চাওক এয়া মানুহৰ ঘৰ এইগিলা পানী চাকে এইটো পটকতে মই লাইভত দেখা নাছিলোঁ এনেকুৱা পানী আনকি 2004 হৈছিল আমি গম পোৱা নাছিলোঁ এনেকুৱা কিন্তু 2004 চাই বহুত ওখ হৈছে এতিয়া কিন্তু আগতে বহুত চাপাৰ আছিল কিন্তু এতিয়া আৰু খবৰ পোৱাই নাই আৰু কি হৈছে কিন্তু বানপানী হৈছে মেকটা তল খেদাব পৰা নাই ইমান ডাঙৰো হোৱা নাই চাওক চাকে পানী পোক লাগি গৈছে এক পকাল পানী পৰিস্থিতি একেবাৰে বেয়া এইবিলাক মানুহৰ ঘৰ এইটো আমাৰ ডাঙৰ বা আগতে ঘৰ হয় কিন্তু ঘৰৰ মানুহ চাগে মায়া কথাতে গেল চাগে আমি ব্ৰহ্মপুত্ৰৰ ওপৰত সাঁতুৰি থকা আন হৈছে এতিয়া এনেকুৱা হৈছে চলিবৰ উপায় নাই ঘৰ মানুহ তল গেছি দেখছে ঘৰ মানুহ এয়া পানী আমাৰ নাঙাল এটা দেখছে ডুব গ'ল পানীৰ তলত বৰ্তমান এতিয়া সব গেল আমার মৰমৰ সামিৰ দা আগৰ এইটো ঘৰত এতিয়া লাগি পানী উঠা নাই টাইম লাগিব ঘৰত পানী উঠা ফিচাৰীত লগ লাগিল ন এইটো আমাৰ ডাঙৰ বাহাদুৰ ঘৰ যিটো পানী উঠা নাই এনে চোতালটো নুঠা নাই ফিচাৰী তল গেল না লাজ কৰি গে আছা দোকান তল গেছে এই দোকান নিয়ে নাই তাতে দিছে এই দাম এইটো ঘৰ সেইটো ঘৰ তল গেছি এই আৰু এতিয়া বৰ্তমান আহি আছে ক'ত পলোৱা সেইটো আমাৰ ঘৰৰ ওচৰলৈকে পানী আহিছে এইটো দাদাৰ ঘৰ এইটো আমাৰ ঘৰ পানী উঠা নাই কলবাৰক লাগি পানী আহিছে চাওক গাইছ পানী চাক কলবাৰক লাগি আহিছে এইয়া এইটো আমাৰ দাদাহঁতৰ ঘৰ
লাইফত দেখা নাই এনেকুৱা বানপানী মই লাইফতো দেখা নাছিলোঁ সৰুৰ পৰা ডাঙৰ হ'লে ক'ত লগ হৈছে এন্দৰ ক'ত পলোৱা পুৰা ৰাস্তা এইটো এই জাগালৈকে আপোনালোকে যেন চৰকাৰৰ কোনোবা চাই আছে কিবা অলপ সহায় কৰিলে ভাল হয় আৰু এই চাওক এই ৰাতিৰ ভিতৰত হৈ গৈছে ইমান সহায় নাছিল ইমান পানী সহায় নাছিল এই সেইটো ঘৰ তল গৈছে এইটো ঘৰ তল গৈছে